চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবহয় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হল জেন আৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, যত এভেইলেবল ভিন্ন ফেচিলিটিজ। স্পা ট্ৰিটমেণ্ট, হেয়াৰ চাৰ্ভিচ, ৱেক্সিং, পেডিকিউৰ, মেনিকিউৰ, ফেচিয়েল ট্ৰিটমেণ্ট, ব্ৰাইডেল মেকআপ, ফিচ পেডিকিউৰ, ষ্টীম বাথ, মাছাজ, আইলেছ, নেইল, বডি পলিচিঙৰ লগতে আৰু ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। গতিকে দেৰি কিহৰ, আজিয়ে ভিজিট কৰক। নিয়েৰ জোনালী বাস্তৱ, ফোর্থ ফ্লোর, এবভ কানাড়া বেংক, জোৰোড, গুৱাহাটী। যোগাযোগ কৰক 03613196056 অথবা 7099062560 নম্বৰত।